এসির অসামরিক পরীক্ষার শীর্ষত অনুদীপ দুরুচেত্তি। বর্তমান অনুদীপ ভারতীয় রাজহ সেবার বিষয়া। তেলেঙ্গানার যুবক অনুদীপ পঞ্চমবারের বাবে পরীক্ষায় অবতীর্ণ হয়ে শীর্ষস্থান দখল করলে অনুদীপে। এইজন অনুদীপ দুরুচেত্তি, তেলেঙ্গানার যুবক অনুদীপ। বর্তমান ভারতীয় রাজহ সেবার বিষয়া হিসাবে হায়দ্রাবাদত কর্মরত অবস্থাত আছে অনুদীপ। অনুদীপ বর্তমান সহকারী আয়কর আয়ুক্ত। এইবারের পরীক্ষাত শীর্ষস্থান দখল করলে অনুদীপে। As I have said, it's a very competitive exam. Chala mandi lakshala mandi rastu untaru, and India being a vast country, many talented people, more deserving than me, I'm sure. So rank vastundani nenu expect cheyaledu, but the only thing I wanted to make sure that mana prayatnam manam edaithundo adi kachithanga chesi result okvela vaste that is well and good, even if it's not mana effort manam edhi icham. Ditiya sthan paise Haryanar Anu Kumari. 21 বছৰীয়া অনু কুমাৰী 4 বছৰীয়া এটি সন্তানৰ মাতৃ। দ্বিতীয়বাৰৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হৈছিল অনু কুমাৰী। ফিলিং অন দ্য টপ অফ দ্য ৱৰ্ল্ড, মই বহুত খুশ হওঁ আৰু মই আপুনি পুৰি পৰিবাৰ আপুনি ফ্ৰেণ্ডছ আৰু সবকে লৈ বহুত বহুত শুক্ৰগুজাৰ হওঁ কি উনকি দুৱাওনে আৰু উনকি গুড উইচেছ নে মেৰা বহুত সাথ দিয়া। অনু কুমাৰী খুদা হৈছিল এটি সন্তানৰ মাতৃ হোৱাৰ পিছত UPSC পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ পঢ়িবলৈ সময় তেওঁ কেনেকৈ যোগাৰ কৰিছিল। देखिए इसके लिए मैं ये कहना चाहूँगी कि अगर आप डेली रूटीन की एक्टिविटीज़ को निकाल दें तो बाकी बचा हुआ सारा ही टाइम स्टडीज़ में ही जाता था और ऑन एन एवरेज 10-12 आवर्स पर डे। उन्होंने त्याग कुर्बान छाकोड़ी कोड़ी ऐसे नहीं कुछ छाकोड़ी कोड़ी ऐसे अनु कुमारी। सर शादी के बाद तो हाँ मैंने जॉब भी की है, लगभग 9 साल अभी मुझे वर्क एक्सपीरियंस हो गया है प्राइवेट सेक्टर का एंड यस उसके बाद फिर 1.5 साल से मैंने जॉब छोड़ रखी थी और मैं अपनी तैयारी ही कर रही। অনু কুমাৰী সোধা হৈছিল তেওঁ কি পদত চাকৰি কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিব। IAS ইজ মাই ফাৰ্ষ্ট প্ৰেফাৰেন্স, আই উড ৱান্ট টু টেক আপ IAS বিকজ মই আপুনি দেশ মে হি ৰাকে দেশ কি সেৱা কৰনা চাহতি হু। অনু কুমাৰী এতিয়া ভাৰতীয় গৃহিণীসকলৰ বাবে অনুপ্ৰেৰণাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। ব্যুৰো ৰিপৰ্ট DY365।